আরক্ষী স্মৃতি দিবস উপলক্ষে আমি আজি ভকতগাঁৱৰ পৰা হাফ মাৰাথন দৌড় আয়োজন কৰিব বিচাৰিছোঁ। ইয়াতে আমি পুৰস্কাৰ ব্যৱস্থাও কৰিছোঁ, মহিলা আৰু পুৰুষ বেলেগ বেলেগভাৱে পুৰস্কাৰ দিয়া হ'ব, প্ৰথম দ্বিতীয় তৃতীয়। আৰু আজিৰ এই হাফ মাৰাথন ৰেচত প্ৰতিযোগীসকলৰ যোগদান এইটো খুব আশাপ্ৰদ। এতিয়ালৈকে প্ৰায় 450 ক্ৰছ কৰিছে, ল'ৰাৰে প্ৰায় 370 আছে আৰু প্ৰতিযোগী, আৰু ছোৱালীও ঠিক তেনেকৈ 80 আছে। আমি ইয়াৰ পৰা প্ৰায় 18 কিলোমিটাৰ দৌৰ হ'ব, আমাৰ পুলিচ হিচাপত শেষ হ'ব। গতিকে ইয়াতে প্ৰতিযোগীসকলৰ যি উৎসাহ সেইটো দেখি ভাল লাগিছে, ভাল ধৰণে দৌৰ পাৰ হ'ব বুলি আমি আশা কৰিছোঁ।